নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ কোল ইণ্ডিয়া লিমিটেডত খালী হোৱা 640টা মেনেজমেণ্ট ট্ৰেইনীৰ পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি কি লাগিব সেই সম্পৰ্কত সবিশেষ তথ্যখিনি জানিব পাৰিবা তোমালোকে আজি ভিডিঅ'টোৰ জৰিয়তে। কোল ইণ্ডিয়া লিমিটেডৰ সবিশেষ তথ্যখিনি চোৱা। অৰ্গেনাইজেশ্যন হ'ল কোল ইণ্ডিয়া লিমিটেড। নাম্বাৰ অফ পোষ্ট 640, এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিগ্ৰী BE, BTech, BSc আৰু জব টাইপ হ'ল চেণ্ট্ৰেল গভ জব, এপ্লাই মোড অনলাইন। পোষ্টসমূহ চোৱা। মেনেজমেণ্ট ট্ৰেইনী, নাম্বাৰ অফ পোষ্ট 640, ডিচিপ্লিন ৱাইজ ভেকেঞ্চি চোৱা। মাইনিঙৰ 263, চিভিলৰ 91, ইলেক্ট্ৰিকেলৰ 102, মেকানিকেলৰ 104, চিষ্টেমৰ 41, ENT, স্কেল অফ পে 50,000 to 160,000, ইনিচিয়েল বেচিক অফ ₹50,000 পাৰ মান্থ ডিউৰিং দ্য ট্ৰেইনিং পিৰিয়ড। এজ লিমিট 30 yearsৰ ভিতৰত। কেটেগৰী ৱাইজ ৰিলেক্সেশ্যন থাকিব। OBC বাবে 3 বছৰ আৰু SC ST বাবে 5 বছৰ থাকিব। দিব্যাংগসকলৰ বাবে জেনেৰেলৰ 10 বছৰ থাকিব, OBC নন ক্ৰিমি লেয়াৰৰ বাবে 13 বছৰ আৰু SC ST বাবে 15 বছৰ থাকিব। এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি চোৱা। মাইনিঙৰ ডিগ্ৰী ইন মাইনিং ইঞ্জিনিয়াৰিং উইথ এ মিনিমাম অফ 60% marks, চিভিলৰ ডিগ্ৰী ইন ৰেলিভেণ্ট ব্ৰাঞ্চ অফ ইঞ্জিনিয়াৰিং উইথ এ মিনিমাম 60%, ইলেক্ট্ৰিকেলৰ ডিগ্ৰী ইন দ্য ৰেলিভেণ্ট ব্ৰাঞ্চ অফ ইঞ্জিনিয়াৰিং উইথ এ মিনিমাম 60% marks, মেকানিকেলৰ একেই, মেকানিকেলৰ ইঞ্জিনিয়াৰিং হ'ব লাগিব, মিনিমাম 60 marks, চিষ্টেমৰ ৰিকগনাইজ ফাৰ্ষ্ট ক্লাছ ডিগ্ৰী ইন BE, BTech, BSc ইঞ্জিনিয়াৰিং ইন কম্পিউটাৰ ছায়েন্স, কম্পিউটাৰ ইঞ্জিনিয়াৰিং, IT or any first class degree with MCA. ENTৰ BE, BTech, BSc in a relevant branch of engineering with minimum 60% marks. Qualifying marks তোমালোকে চাই লোৱা। The minimum qualifying marks for general unreserved, OBC, non-creamy linear and economically weaker category বাবে 60% হ'ব লাগিব। For SC, ST and person with disability candidateৰ 5% ৰিলেক্সেশ্যন থাকিব, মানে মিনিমাম কোৱালিফাইং মাৰ্কছ হ'ল 55 marks. এপ্লিকেশ্যন ফিজ হ'ল জেনেৰেল OBC EWSৰ 1,180, SC ST PWD কেণ্ডিডেটৰ নাই, পে'মেণ্ট মোড অনলাইন। এই পদসমূহৰ বাবে যদি তোমালোকে আবেদন কৰিব বিচাৰা www.coalindia.in এইটো ৱেবছাইটত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা। আৰু এপ্লিকেশ্যন যিহেতু 29/10 অৰ্থাৎ আজিৰ পৰা আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 28/11/2024। এলিজিবিলিটিৰ ক্ষেত্ৰত তোমালোকে এটা কথা জানি লোৱা, যিসকলে গ্ৰেজুৱেট এপ্টিটিউড টেষ্ট ইন ইঞ্জিনিয়াৰিং অৰ্থাৎ গেট এক্সামটো ক্লিয়াৰ কৰিছা তেওঁলোকেহে এই ট্ৰেইনী পদবিলাকৰ বাবে আবেদন কৰিব পাৰিবা। আৰু তেওঁলোকৰ বাবেই কোৱালিফাইং মাৰ্কছটো ইয়াত দিয়া আছে। যিসকল জেনেৰেল তেওঁলোকৰ 60% আৰু যিসকল ST সেইসকলৰ বাবে হ'ল 55%। সবিশেষ তথ্যখিনি তোমালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰিবা। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছে কমেণ্ট কৰি জনাবা আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিবা। ধন্যবাদ।